নমস্কাৰ সকলোকে আজি আপোনালোকলৈ লৈ আহিছোঁ মিনি ব্লগ এটা যিহেতু অলপ গাঁও অঞ্চলত আমি গৈ আছোঁ লগতে এয়া যাওঁতে অকণমান সেউজীয়া পৰিৱেশ অকণমান সৰিয়হ খুলি আছে সেয়েহে ভাবিলোঁ ৰাস্তাটো অকণমান হ'লেও কেমেৰাত আৱদ্ধ কৰোঁ আপোনালোকক দেখুৱাবলৈ আহক তেনেহ'লে এয়া আমাৰ দলংখন কুশলগড় দলংখন পাৰ হৈছোঁ আৰু তাৰপাছতে বেছি দূৰ যাব নালাগে অহা যোৱা মাত্ৰ দহ পোন্ধৰ মিনিটহে লাগে একেবাৰে গাঁও অঞ্চল কিন্তু পৰিৱেশবিলাক বহুত ধুনীয়া হয় আপোনালোকে সকলোৱে জানেই বিশেষকৈ মই সেউজীয়া পৰিৱেশ বহুত ভাল পাওঁ সেয়েহে মাজে মাজে যিবিলাক অঞ্চলত গছ গছনি সেৰেঙা হৈ আছে দুই এটা গছপুলি ৰুইছোঁ সেয়া অকণমানকৈ কেমেৰাত আগতকৈ আপোনালোকলৈ ভিডিঅ' পঠাইছোঁ আচলতে মই আহিছোঁ এখনি তুলনী বিয়া খাবলৈ এয়া ফাইনেলি পাই গ'লোহি আহকচোন সোমাই গৈ আছোঁ এয়া আমাৰ কইনা মানে আগতীয়াকৈ সকলো নীতি নিয়ম হৈ গ'ল চখ দিবলৈ আহিছে আমাক বিয়া বহি আছোঁ আৰামত অকণমান গেটৰ সন্মুখৰ মানে যিকণ পেণ্ডেলৰ ষ্টাইলকণ দেখুৱাই দিছোঁ লগতে এতিয়া ভিতৰলৈ খানা খাবলৈ মাতি নিলে বহিলোঁগৈ সুন্দৰকৈ খানাটো খাই ল'লোঁ বিয়া খাবলৈ আহিলে খানা মেইন হয় নহয় সেয়েহে মাছ ভাত খুৱাইছে অকণমান কেমেৰা আৱদ্ধ কৰিলোঁ এইফালে গাঁৱৰ ভকতে বনাইছে মানে সেয়াও অকণমান আপোনালোকক দেখুৱালোঁ লগতে মোৰ এই মিনি ব্লগটো চাই কেনে লাগিলে জনাব শেষত এয়া ওলাই অহা দৃশ্য আজিলৈ আহিছোঁ বাই বাই